Hello everyone, swagatam janaisu mor notun eta video le. Bollywoodor mohomoy janapriya obhinetri Parineeti Chopra obohekhot bibah pakot abaddho hoy. Parineeti Chopra rajya sabhar sangsad aru aam aadmi party neta Raghav Chadhar hoite teo bibah pakot abaddho hoy. 24 tarikhe Udaipurot onusthito hol bibahor onusthan. সামাজিক মাধ্যমত রাঘব আৰু পৰিণীতিৰ বিবাহক লৈ বিভিন্ন চৰ্চাও চলি আছিল বহু দিন ধৰি অবহেহত দুয়োজন বিবাহ পাকত আবদ্ধ হ'ল আৰু তেওঁলোকৰ যুগ্ম জীৱন সুখ হওক শুভ হওক তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ আৰু আমাৰ চেনেলৰ তৰফৰ পৰা তেওঁলোকলৈ বিবাহৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিলোঁ আৰু আপোনাকৰ লগত ভিডিঅটো শ্বেয়াৰ কৰিলোঁ তাৰে কেখনমান বিবাহৰ সুন্দৰ সুন্দৰ ফটো কেনেকুৱা লাগিল প্লিজ কমেণ্টত জনাবলৈ নাপাহৰিব আৰু ভিডিওটো চাই যদি আপোনালোকৰ ভাল লাগিলে ভিডিওটো প্লিজ লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব লগতে যদি কোনোবা নতুন কেছে তেনেহলে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব নাপাহৰিব পুনৰ অন্য এটা ভিডিওত আকৌ লগ পাম বাই বাই